বহিৰাজ্যত আবদ্ধ হৈ পৰিছে অসমৰ 40 জনীয়া যুৱকৰ এটা দল কৰ্মসংস্থাপন বিচাৰি কলকাতালৈ গৈ আবদ্ধ হৈ পৰিছে যুৱকৰ দলটো আবদ্ধ যুৱক কেইজন উজনি অসমৰ বিভিন্ন জিলাৰ সম্প্ৰতি পশ্চিমবংগৰ বৰ্ধমান আৰক্ষী থানাত আবদ্ধ হৈ আছে যুৱকৰ এই দলটো মুকলিৰ বাবত আৰক্ষীয়ে প্ৰতিজন যুৱকৰ পৰা বিচাৰিছে 12,000 কৈ টকা ফোন যোগে পৰিয়ালক এই কথা অৱগত কৰিছে যুৱকসকলে কিন্তু কিয় আৰক্ষী থানাত আবদ্ধ হৈ আছে যুৱকসকল এই সন্দৰ্ভত এতিয়ালৈকে স্পষ্ট হোৱা নাই যুৱকসকলক লৈ দুশ্চিন্তাত পৰিছে পৰিয়ালৰ লোক দলটোত আছে মৰাণৰ বেজপথাৰৰ 9 জনকৈ কাছমাৰী 6 জন যুৱক চৰাইদেউৰ তিনিচুকীয়া জিলাৰ বিভিন্ন অঞ্চলৰ যুৱক আছে এই দলটোত কৰ্মসংস্থাপন বিচাৰি গৈছিল যুৱকৰ এই দলটোৱে আৰু গৈ আবদ্ধ হৈ থাকিবলগীয়া হৈছে যুৱকৰ এই দলটো সম্প্ৰতি পশ্চিমবংগৰ বৰ্ধমান আৰক্ষী থানাত আবদ্ধ হৈ আছে যুৱকৰ এই দলটো মুকলিৰ বাবত আৰক্ষীয়ে প্ৰতিজন যুৱকৰ পৰা ধন বিচৰাৰ অভিযোগ উত্থাপিত হৈছে 40 জনীয়া এটা যুৱকৰ দল বহিৰাজ্যত আবদ্ধ হৈ পৰিছে অসমৰ 40 জনীয়া যুৱকৰ দলটো কৰ্মসংস্থাপন বিচাৰি কলকাতালৈ গৈ আবদ্ধ হৈ পৰিবলগীয়া হৈছে যুৱকৰ দলটো আবদ্ধ হৈ আছে যুৱককেইজন আটাইকেইজন যুৱক উজনি অসমৰ বিভিন্ন জিলাৰ সম্প্ৰতি পশ্চিমবংগৰ বৰ্ধমান আৰক্ষী থানাত আছে আবদ্ধ হৈ আছে এই যুৱকৰ দলটো মুকলিৰ বাবদ আৰক্ষীয়ে প্ৰতিজন যুৱকৰ পৰা ধন বিচাৰিছে 12,000 টকাকৈ ধন লোৱাৰ অভিযোগ ফোনযোগে পৰিয়ালক এই কথা অৱগত কৰিছে যুৱকসকলে কিন্তু কিয় আৰক্ষী থানাত আবদ্ধ হৈ আছে যুৱকসকল এই সন্দৰ্ভত এতিয়ালৈকে কোনো কথা স্পষ্ট হোৱা নাই এইসকল যুৱকক লৈ দুশ্চিন্তাত পৰিছে পৰিয়ালৰ লোক দলটোত আছে মৰাণৰ বেজপাৰাৰ 9 জনকৈ যুৱক কাছমাৰী 6 জন যুৱক আছে চৰাইদেউ আৰু তিনিচুকীয়া জিলাৰ বিভিন্ন অঞ্চলৰ যুৱক আছে দলটোত কলকাতা যাম বুলি কৈছিল ফেক্টৰীত কলকাতা কি ফেক্টৰীত আছে জোতা ফেক্টৰী মোৰ এটা ভাগিনী ল'ৰা দুটা ভতিজা পোৱালি দুটা তাৰপৰা এইভাগ আকৌ সেইখন গাঁৱৰ ল'ৰা গৈছিল মোক কেইটা গৈছে 9টা গৈছিল ঘটনাটো মানে তাৰ সেই যিখিনি গেলালি পাতি পাই গ'ল গেট বন্ধ কৰিলে মানে পইচা খুজিছে বোলে তাই কিয় কাৰণে খুজিছে তাৰ কিয় কাৰণে খুজিছে সেইটো খালি নাজানো কোনে নিছিলে এই বাবা মোৰ ল'ৰা এটা কি মাজি ল'ৰা সেইটো আমাৰ মানে 9 তাৰিখে ল'ৰাকেইটাক ঢুংৰুৱে মাতি পিনে নিছেগৈ তো নি পিনে মানে আমাৰ ল'ৰা এই জোতা পেকিঙত বুলি নিছিলোগৈ ল'ৰাকেইটাক তাৰমানে এতিয়া সিহঁতৰ সেইটো বেলেগ ৰুমত ভৰাই থৈছিলগৈ সিহঁতক তো এতিয়া ল'ৰাখিনিয়ে আমাক ফোন কৰিলে ফোন কৰাৰ পাছত তাৰমানে গম পাইছোঁ যে আমাৰ ল'ৰাকেইটাক এনেকুৱা তেনেকুৱাবোৰ ভৰাই থৈছিলোঁ তাৰপৰা লাষ্টত কি কৰিলে আমাৰ 12,000 টকা ল'ৰাখিনিক বিচাৰিছেগৈ ল'ৰাখিনিক কৈছেগৈ আমাৰ এতিয়া 9 জনকৈ ল'ৰাৰ আমাৰ এডোখৰ বেজপথাৰ আৰু দেওধাই চিট পৰে বৰ্ডাৰ তাৰপৰা ই যিটো মাঝি গাঁৱৰ ল'ৰা বুলি কৈছে তেওঁ মানে কাম কৰিবলৈ হোতে মানে আজি যোৱা বুট বা আজি বুটে লৈ গৈছিলে সেইটো বস্তু আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা